জীবনে ঘুরিব মরমে তানিব নীরবের শিব ভাল পোয়ার পরিধি এটি জুড়িয়াবে আপোনাৰ লগত কথা পাতি ভাল লাগিল, ধন্যবাদ। আচলতে মই ভাল লগাকৈ কথা পাতিবলৈ নতুনকৈ শিকিহে আছো। কিয়? আগতে আপুনি ভাল লগাকৈ কথা পাতিব নোৱাৰিছিলে নেকি? ধৰি ল'ব পাৰে। ঠিক আছে, তই মোক ওপৰে ওপৰেহে জান বিভূতি, মই আচলতে কি তই কল্পনাও কৰিব নোৱাৰ। দাদাৰ নিচা আছিল ড্ৰাগছ, কিন্তু মোৰ নিচা লাখ লাখ টকা। আগতে আমি কিমান ফূৰ্তি কৰিছিলোঁ নামন, অফিচিয়েল ৰেছপনচিবিলিটিছবিলাকৰ পৰা ওলাই আমি জীৱনটো উপভোগ কৰিছিলোঁ। সেই সময়বিলাক আমাৰ লাইফলৈ আৰু কেতিয়াও ঘূৰি নাহিবনে? কিয় নাহিব? তোক ডাঙৰ কৰোঁতেতো মই একো ভাবিব লগা হোৱা নাছিল। যেনেকৈ ক'লো তেনেকৈ শুনিলি, যি কিনি দিলোঁ একো আপত্তি নকৰাকৈ পিন্ধিলি, আৰু ৰশ্মিজনী ওজৰ আপত্তিৰ শেষ নাই, এই নিপিন্ধো এই নাখাওঁ, কি যে পৈমাল। তাইৰ তোমাৰ লগত কিবা লাগিছে নেকি? তাইকো বিয়া দি কেইদিনমান তীৰ্থ ভ্ৰমণ কৰি আহিমগে। ময়ো তাকেই ভাবিছোঁ, কথাবোৰ আগবঢ়াম বুলি ভাবিও আকৌ ৰৈ যায়। আচলতে এই অফিচৰ খেলিমেলিটোৱে সকলোৰে মনবোৰ আকৌ বেয়া কৰি দিলে নহয়? হ'ব দে, আমি সকলোৱে চেষ্টা কৰিলে কোনে এই কামটো কৰিছে সোনকালে ওলাই পৰিব। তই এইবোৰ কথাকে ভাবি নাথাকিবি। পিছে দেউতা, তুমি ৰশ্মিৰ বিয়াৰ কথা উলিয়ালা যে, তাই তোমাক বিয়াৰ কথা কিবা কৈছে নেকি? তাইৰ পচন্দ কি মোৰ জনা আছে। বিয়া দিয়াৰ উপযুক্ত বয়সৰ ছোৱালী এজনী ঘৰখনত থাকিলে কিমান চিন্তা আমি অভিভাৱকবোৰহে গম পাওঁ। এতিয়া চাচোন, ঘৰখনৰ সৰু বুলি মৰমতে তাইৰ বহুখিনি কথা ধৰি নাথাকোঁ। এতিয়া বিয়া দিয়াৰ পিছত সেই নতুন ঘৰখনে সিমান মৰম কৰে বা নকৰে, নে সদায় কাজিয়া পেচালে হৈ থাকে? মই জনাত তাই যাবলগীয়া ঘৰখনৰ মানুহবোৰ ভাল, তাইক মৰমো কৰিব। তোৰ দৰে ঘৰ এখন পোৱা হ'লে তেনেকুৱা বুলিয়ে ধৰা। কাম বনটো একো নকৰে, নাজানেই কি যে কৰিব নহয় এই ছোৱালীজনীয়ে। এইকেইদিন তই ঘৰখনলৈ আহিছ, ৰশ্মিও আছে, ঘৰখন ভৰি আছে। ৰশ্মিক বিয়া দিয়াৰ পিছত বৰ বেয়া লাগিব। তুমি ভবাৰ দৰে কথাবোৰ নহয় দেউতা, কথাবোৰ বৰ বেছি সলনি হৈ গৈছে। এই জনমত তোমাৰ সপোন কেতিয়াও পূৰণ নহয়। বিভান? হয় ছাৰ, অলপ বাহিৰত যোৱা। অ'কে ছাৰ। আচ্ছা, আপুনিতো বুজি পাইছে কি হৈ আছে। এনেকুৱা কিছুমান ঘটনা ঘটি গ'ল যিবোৰ মই আপোনাক ক'ব পৰা নাই। তুমি গীতকে জগৰীয়া কৰিব বিচাৰিছা নে কি? নাই, কিন্তু কিন্তু কি মন? মই আচলতে গীতক ইমান গধুৰ দায়িত্ব দিবলৈ মানা কৰিছিলোঁ, কিন্তু আমাৰ বাবাই মোৰ কথা নুশুনিলে। তোমালোকৰ ঘৰৰ ভিতৰৰ সিদ্ধান্তত মই মাত নামাতো, এইটো মই জানো।
কারবার অমতত গই নিজে ইচ্ছা করিয়ে গীতে দায়িত্ব লওয়া নাছিল হেতু হয় পাপা ইচ্ছামতে গীত আমার কোম্পানির জয়েন্ট সিইও হয়েছে তেতিয়াহলে তুমি এখিনি কথা মোক আগতে কব লাগিছিল এতিয়া এই সমস্যাটো হওয়ার পাছতে কলা যে ঠিক আছে মই তোমার দেউতার লগত কথা পাতিম আর গীতে যে এনেকুৱা কাম কেতিয়াও নকরে সেইটো মই জানো আপনি ভবাটোই হোক মই তাকে বিচাৰিছো ময়ো বিচাৰো যে তুমি এইখিনি সময়ত গীতর লগত সহযোগ করা স্বামী স্ত্রীর সম্পর্ক তেনেকুৱাই ভাল বেয়া সকলোখিনি সময়ত ইজনে আনজনের হাতত ধরে পার করা আপনি ঠিকই কৈছে কিন্তু আপনি হয়তো বহুত কথাই না জানে যিবোৰ কথা এতিয়ালৈকে আপনার কোনেও পোৱা নাই মতেই কামটো হ'ল সেইটো বৰ ভাল কথা এতিয়া মাত্ৰ এটা কথাই মনত ৰাখিবি আমি বহুত সাৱধানে থাকিব লাগিব নহ'লে আন মানুহৰ চকু আমাৰ ওপৰত পৰিব পাৰে আৰু সদায় সদায় এনেকৈ লগ কৰি থকা কথাটো ভাল হোৱা নাই ঠিকেই কৈছে পেহী গোপন মানে গোপন আৰু গোপনীয়তা বজাই নাৰাখিলে আমাৰ বিপদ হোৱাটো নিশ্চিত কামটো কৰি কেনেকুৱা লাগিছে তোৰ বিৰাট ভাল লাগিল এনেকুৱা ভাল ভাল কাম আমি আৰু কৰি যাব লাগিব শিকাব লাগিব গীতে কাৰ লগত শত্ৰুতা কৰিছে তাই বেছি ধৰিবই পৰা নাই আচল ঘটনাটো হ'ল কি পেহী মনে বাৰু কেতিয়াবা মোৰ কথা কয়নে আপোনালোকৰ ঘৰখন একেবাৰে নিজৰ বুলি ভাবিছোঁ ইমানবোৰ কষ্ট কৰিলোঁ কিন্তু শেষত সকলো হেৰুৱালোঁ এতিয়া পুৰণি কথাবোৰ ভাবি সময়বোৰ নষ্ট কৰিব নালাগে এতিয়া আমাৰ বিজয় উৎসৱ কৰাৰ সময় ল'ৰা ছোৱালীবোৰ যিমানেই ডাঙৰ নহওক কিয় সিহঁতৰ বিপদবোৰত মাক বাপেক কৰি সাহস মোৰ এই মানসিক অৱস্থাটো মই গীতক জানিবলৈ দিয়া নাই কিন্তু কিমান দিন এইবোৰ চিন্তা ভাৱনাতে বেচেৰী ছোৱালীজনীয়ে এইকেইদিন শুব পৰা নাই আৰু মই তাইৰ অসহায় অৱস্থাটো নীৰৱ দৰ্শক হৈ চাই আছো মাজে মাজে মিছা মিছা সান্তনা দি আছো আৰু কি কৰিব পাৰিছো আপোনালোকৰ ঘৰখন একেবাৰে নিজৰ বুলি ভাবিছোঁ ইমানবোৰ কষ্ট কৰিলোঁ কিন্তু শেষত সকলো হেৰুৱালোঁ এতিয়া পুৰণি কথাবোৰ ভাবি সময়বোৰ নষ্ট কৰিব নালাগে এতিয়া আমাৰ বিজয় উৎসৱ কৰাৰ সময় আৰু তোৰ জানো ভাল লগা নাই পুৰণি সপোনবোৰ আকৌ জগাই নুতুল কিয় ভয়ো লাগে দেখোন কিবা পোৱাৰ আশাত সকলোবোৰ হেৰুৱাৰ ভয় আজিকালি মোৰ ডাঙৰ ডাঙৰ সপোন দেখিবলৈ ভয় লগা হ'ল পেহী ডাঙৰ ডাঙৰ সপোন দেখিলেহে ডাঙৰ ডাঙৰ ফল খাবলৈ পাবি আৰু এই ধাৰ্মিক ধাৰ্মিক ভাৱটো তোৰ মনলৈ কেতিয়াৰ পৰা আহিল কিছুমান পৰিস্থিতিয়ে মোক জীৱনটো নতুনকৈ ভাবিবলৈ বাধ্য কৰাইছে পেহী এই লোৱাৰ মিডিল ক্লাছ চিন্তাবোৰ মনৰ পৰা আঁতৰাই দে আগতে তোৰ কথাবোৰ ইমান ধুনীয়া আছিল ইমান ডাঙৰ ডাঙৰ কাম কৰিছ সিদিনা অফিচত কৰা কামটো ইমান ধুনীয়াকৈ কৰিলি এইজনী মালাই হৈ থাক এইবোৰ চিন্তা বাদ দে মই চাগে আৰু বেছিদিন এইবোৰ কাম কৰি থাকিব নোৱাৰিম পেহী প্ৰয়োজনো নাথাকিব এবাৰ যদি আমাৰ ঘৰৰ পৰা এই বাধাবোৰ আঁতৰাই দিব পাৰোঁ তেনেহ'লে তোৰ ৰাস্তা পৰিষ্কাৰ মোৰো ৰাস্তা পৰিষ্কাৰ আমাৰ যুদ্ধও শেষ আমাৰ কামো শেষ কিন্তু মন কিন্তু আগতকৈ বহুত ধুনীয়া হৈ গৈছে তইতো চাগে তাক বহুত দিন দেখাও নাই সি আগৰ নিচিনাই কথা কয়নে পেহী বেঙি এতিয়া হিৰোৰ দৰে কথা কয় কি ষ্টাইলিছ আৰু ইমানখিনি কষ্ট কৰিলিয়ে যেতিয়া আৰু অলপমান কৰি দে আপুনি মোক জানে সততাৰে জীয়াই থকাৰ বাহিৰে জীৱনত আন একো উপাৰ্জন নকৰিলোঁ এতিয়া এইবোৰ কথাই মনত ইমান কষ্ট দিছে গীতো মানসিকভাৱে ভাগি পৰিছে মই জানো দত্ত আপোনাৰ মনত কি ভাৱ আহিব পাৰে গীতক সন্মান দিবলৈ মাতি আনি বদনাম দিয়াৰ দৰে হৈছে আপুনি মোক এটা কথা কওকচোন ছাৰ মোৰ ছোৱালী গীতে জানো ইমান ডাঙৰ খেলি মেলি কৰিব পাৰিব
আমি শ্রমরহে মর্যাদা বিচারু স্যার ইমানবোৰ টকাৰে আমাৰ দেখোন কৰিবলগীয়া একোৱেই নাই আমি গীতক এতিয়াও দুখী বুলি ভবা নাই এইটো আন কোনোবাই গীতৰ ওপৰত ইচ্ছাকৃতভাৱে জাপি দিয়া এটা বদনাম মই আপোনাৰ ল'ৰা মনলৈ মোৰ ছোৱালীক কন্যাদান কৰিছিলোঁ এটাই মাত্ৰ আশাত যে মোৰ ছোৱালীজনী আহিবলগীয়া দিনবোৰ সুখৰ হওক ভাল হওক ভাল হ'ব দত্ত মাথো আপুনি ধৈৰ্য ধৰক ল'ৰা ছোৱালীবোৰ যিমানেই ডাঙৰ নহওক কিয় সিহঁতৰ বিপদবোৰত মাক বাপেকবোৰেই সাহস মোৰ এই মানসিক অৱস্থাটো মই গীতক জানিবলৈ দিয়া নাই কিন্তু কিমান দিন এইবোৰ চিন্তা ভাৱনাতে বেচেৰী ছোৱালীজনী এইকেইদিন শুব পৰা নাই আৰু মই তাইৰ অসহায় অৱস্থাটো নীৰৱ দৰ্শক হৈ চাই আছো মাজে মাজে মিছা মিছা সান্তনা দি আছো আৰু কি কৰিব পাৰিছো কোম্পানীৰ ভিতৰত এনেকুৱা এটা ঘটনা ঘটিব বুলি মই সপোনতো ভবা নাছিলো দুই এদিনতে অৱশ্যে আচল সত্যটো ওলাই পৰিব কিন্তু মোৰ ছোৱালীজনীৰ এই অসহায় অৱস্থাটো মই আৰু চাই থাকিব নোৱাৰিম আপুনি সোনকালে কিবা এটা কৰক আপুনি মিছাতে চিন্তা কৰিছে দত্ত আমাৰ ফালৰ পৰা জানো গীতক কিবা কৈছো কোৱা নোকোৱাটো একো ডাঙৰ কথা নহয় ছাৰ ডাঙৰ কথাটো হৈছে মোৰ ছোৱালীজনী অনৰ্থক বদনাম হোৱাটো কোম্পানীৰ কৰ্মচাৰীবোৰে আজি তাইৰ বিষয়ে যি বদনাম গাই ফুৰিছে সেইবোৰ মই কেনেকৈ সহ্য কৰোঁ মানুহবোৰক মই কেনেকৈ চিঞৰি চিঞৰি কওঁ যে মোৰ ছোৱালীজনী একো অপৰাধ কৰা নাই আৰু মন মনে কিয় এইখিনি সময়ত তাইৰ ওচৰত চিঞৰি দিয়া নাই মই কথাবোৰ সেইকাৰণে একো ভাল পোৱা নাই আৰু মনে মনে আছো কাৰণে তাৰ অৰ্থ এইটো নহয় যে আমাৰ খং নাই আজি আমাৰ কোম্পানীৰ ভিতৰত যিটো পৰিস্থিতি হৈছে তাৰ বাবে আপুনি সমানেই জগৰীয়া ছাৰ কাৰণ আপুনি সুৰক্ষা দিব পৰা নাই যদি কোম্পানীৰ চিঅ'ৰ কেবিনৰ ভিতৰত আন মানুহ সোমাই ইমান ডাঙৰ অপৰাধ কৰিব পাৰে তেনেহ'লে আমাৰ দৰে কৰ্মচাৰী কি অৱস্থা হ'ব মই কিবা এটা কৰিম দত্ত মই সেইবোৰ একো নাজানো মাথো মোৰ ছোৱালী গীত নিৰ্দোষী বুলি প্ৰমাণ হ'ব লাগে গীত মোৰ বোৱাৰী দত্ত আপোনাৰ নিচিনাকৈ সমানে ময়ো দুখ পাইছোঁ মই হ'লো সৰু মানুহ ছাৰ কিন্তু প্ৰয়োজন আৰু পৰিস্থিতিত পৰি আমাৰ দৰে সৰু মানুহবোৰৰ খংবোৰো ভয়ংকৰ ৰূপ লয় মনত ৰাখিব ছাৰ আপুনি অলৰেডি মনত ভাবি লৈছে যে এই কামটো বায়ে কৰিছে সেইকাৰণে আন কাৰোবাৰ তাত সন্দেহৰ আঙুলি যোৱা নাই কি ঠিক বাঘ বিপদত পেলাবলৈ আন কোনোবাই এই কামটো কৰিছে কি ঠিক নিজৰ সুৰক্ষিত স্থানত ৰাখি আঁতৰৰ পৰা ৰং চাবও পাৰে বাচ্চাৰ দৰে এইবোৰ কি কৰিছে নিজৰ ভালপোৱা কামটো কৰিবলৈ সৰু ডাঙৰ নাইবা বয়সৰ কোনো সীমাৰ মাজত নিজকে আবদ্ধ কৰি ৰাখিব নালাগে আপুনি সঁচাকৈ বৰ ইণ্টাৰেষ্টিং আজি আপোনাক দ্বিতীয়বাৰৰ কাৰণে লগ পালোঁ মই কিন্তু প্ৰায়ে আবেলি ইয়ালৈ আহোঁ আপুনি দুদিনমান অহা নাই চাগে অঁ সময় পোৱা নাছিল আচলতে মনটো ভাল লগাবলৈহে এনেকুৱা ঠাইবোৰলৈ অহা হয় তাৰমানে আজি আপোনাৰ কিবা কথাত মনটো বেয়া তেনেকুৱাই আপোনাৰ মনটো বেয়া লগা কাৰণটো বাৰু জানিবলৈ মোৰ ইচ্ছা নাই আপুনিও চাগে জনাবলৈ পাই ভাল নাপাব পাৰে গতিকে নুসুধো বাৰু বেয়া নাপাব মই ক'বলৈ নোৱাৰিম নাই নাই মই বেয়া নাপাওঁ আপুনিহে মোক বেয়া নাপাব অঁ আপোনাক এটা আইডিয়া দিওঁ যদি আপুনি বেয়া নাপায় কওকচোন বাৰু
আপোনাৰ যিবোৰ কথাৰ পৰা মনটো বেয়া লাগে তেনেকুৱা কামৰ পৰা নিজকে আঁতৰাই ৰাখক। এয়া সম্পৰ্ক হ'ব পাৰে বা অন্য কিবাও। আৰু যিবোৰ কাম কৰি ভাল লাগে তেনেবোৰ কাম কৰক। আৰু যদি সেইবোৰ কাম কৰাৰ পাছতো মনটো ভাল নালাগে তেতিয়া মোৰ দৰে কৰক। আপোনাৰ দৰে মানে? সেই যে কাগজৰ উৰাজাহাজখন বনাই উৰুৱাই দিলোঁ, মাৰি পঠালোঁ, আকৌ বুটলি আনিলোঁ। কাগজৰ উৰাজাহাজৰ লগত জানো জীৱনৰ মিল আছে। চনা খাব ভজাবুট। সেইবোৰ কথাৰ মাজত আকৌ ভজাবুট ক'ৰ পৰা আহিল? আপোনাৰ বেয়া লগা কথাবোৰৰ পৰা আঁতৰাই আনিবলৈ এইটো এটা সহজ উপায় হ'ব পাৰে। আপুনি মানুহজন সঁচাকৈ বৰ ইণ্টাৰেষ্টিং। ইণ্টাৰেষ্টিং মোৰ নাম নেকি? মই মৃগাংক। আপুনি ৰওক, মই চানালৈ। মই কথাটো আপোনাক নিজৰ বা বুলি কোৱা নাই। মই ভালদৰে জানো তাই এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰে, কাৰণ আজিলৈকে কোনো বস্তুতে মই তাইক লোভ কৰা নেদেখিলোঁ। তুমি কথাবোৰ ঠিকেই কৈছা। মই জানিব যে ইচ্ছাকৃতভাৱে কথাবোৰ কোৱা নাই। সকলো তথ্যৰ পৰা সন্দেহৰ আঙুলি গীতৰ ফালেই যায়। আনবোৰ কথা বেলেগ, কিন্তু এনেকুৱা এটা কথাত মই আপোনাৰ লগত একমত হ'ব নোৱাৰোঁ। আমি সৰুৰে পৰা একেলগে ডাঙৰ হৈছোঁ, নিশ্চয় অন্য কিবা কথা হ'ব। চোৱা, গীতৰ লগত মোৰ এটা পুৰণি সম্পৰ্ক আছে আৰু সেই সম্পৰ্কটো মই চিনি পেলাইছোঁ। সেইবুলি কিছুমান নোহোৱা নোবোজা সন্দেহ কৰে, গীতক অপমান কৰাৰ উদ্দেশ্য মোৰ নহয়। বা বৰ ডাঙৰ বিপদ এটাত পৰিছে, আমি তাইক এই বিপদটোৰ পৰা উদ্ধাৰ কৰিবই লাগিব। পাৰিলে আপুনি বাক সহায় কৰক। এইখিনি সময় তাইক আৰু বেছি দুখ দিব নোৱাৰোঁ। মোৰ কাৰণে অলৰেডি তাই বহুত দুখ পাইছে। তুমি এতিয়া এনেবোৰ কথা কিয় কৈ আছা? নহয়, আপোনাক ভাল পোৱাৰ বাবে কিছুমান নক'বলগীয়া কথা কৈ দিওঁ। আপোনাক হেৰুৱা ভয়টোৱে যেতিয়া মোৰ মনটো খুলি খুলি খায়, কাকো একো ক'ব নোৱাৰি আগগুৰ নাভাবেই বাক কিছুমান কথা কৈ দিওঁ। মই জানো সেইবোৰ কথা শুনি বাই বহুত কষ্ট পায় মনত। মই আপোনাক অনুৰোধ কৰিছোঁ, এই সময়খিনিত বাক অকণমান সহায় কৰি দিয়ক। তোমাৰ আবেগক মই সন্মান কৰোঁ, তুমি কোৱা কথাবোৰো মিছা নহয়, কিন্তু ইমান ডাঙৰ কথা এটা মই এৰি দিব নোৱাৰোঁ। আপুনি অলৰেডি মনত ভাবি লৈছে যে এই কামটো বায়ে কৰিছে, সেইকাৰণে আন কাৰোবাৰ তাত সন্দেহৰ আঙুলি যোৱা নাই। কি ঠিক, বাক বিপদত পেলাবলৈ আন কোনোবাই এই কামটো কৰিছে? কি ঠিক, নিজৰ সুৰক্ষিত স্থানত ৰাখি আঁতৰৰ পৰা ৰং চাবও পাৰে। পাৰে, মই বাৰু কথাবোৰ ভাবিম, তুমি মোক ফোন নুবুজিবা। সপোন পুৰাবলৈ আধৰুৱা কবিতা, আপোন বুলিবলৈ নিমাতে হতাশা, এন্ধাৰৰ কুঁহে কুঁহে পোহৰৰ জিজ্ঞাসা, বিলীন হবলে উমান পাবলে দুখনি